পুনৰবাৰ ধৰ্মঘটত বহিল নৰ্থ ইষ্ট ট্ৰেক ট্ৰেন্সপৰ্টাৰ এছ'চিয়েচন আৰু নৰ্থ ইষ্ট ট্ৰেক ট্ৰেন্সপৰ্টাৰ এছ'চিয়েচন তেওঁলোকৰ বিভিন্ন দাবীৰ সমৰ্থনত প্ৰায় বিগত ছবছৰ ধৰি ধৰ্মঘট কৰি আহিছে আৰু তেওঁলোকৰ দাবী আছিল আচলতে যি বকেয়াসমূহ তেওঁলোকৰ আদায় দিব লাগে আৰু যি ছিকিউৰিটি মানে সেয়া আদায় দিব লাগে আৰু তেওঁলোকৰ নিবিদাৰ যি সময় বঢ়াই দিবলৈ তেওঁলোকে দাবী উত্থাপন কৰিছিল কিন্তু সেয়া মানি নোলোৱাৰ প্ৰতিবাদত তেওঁলোকে পুনৰবাৰ বিগত বৰ্ষৰ দৰে পুনৰবাৰ উৰুকাৰ প্ৰাক্ষণতো তেওঁলোকে ধৰ্মঘট কাৰ্যসূচী লৈছিল যাৰ ফলত সৰ্বসাধাৰণৰ ওপৰত প্ৰভাৱ পৰিছিল আৰু এইবেলেও যি উৰুকাৰ প্ৰাক্ষণত যি ধৰ্মঘট কাৰ্যসূচী লৈছিল তাৰ বাবে চৰকাৰে অসন্তুষ্ট হৈছিল আৰু চৰকাৰে এজমা লগাবলৈ ইচেনচিয়েল মেইনটেনেঞ্চ এক্ট লগাবলৈ তেওঁলোকে সাজু হৈছিল আৰু তেওঁলোকে ট্ৰেন্সপৰ্টাৰসকলক উত্তৰ গুৱাহাটী আৰক্ষী থানালৈ মতাই আনিছিল আৰু দিছপুৰ ৰাইজৰ গৰাকী সচিব উত্তৰ গুৱাহাটী আৰক্ষী থানাত আহিছিল আৰু তেওঁলোকক সৈমান কৰোৱা হৈছিল যে তেওঁলোকে বিহুৰ প্ৰাক্ষণত এই ধৰ্ণা কাৰ্যসূচী বাতিল কৰক আৰু পৰৱৰ্তী সময়ত তেওঁলোকৰ সৈতে আলোচনাত মিলিত হ'ব কিন্তু ট্ৰেন্সপৰ্টাৰসকলে সেই আই অ' চি এল কৰ্তৃপক্ষ আৰু চৰকাৰৰ প্ৰতিনিধিৰ সৈতে যি মিটিং হৈছিলে সভা হৈছিলে সেয়াত তেওঁলোকে মানি লৈছিল আৰু পৰৱৰ্তী সময়ত এমাহৰ ভিতৰতে তেওঁলোকৰ এই পুনৰ মিলিত হোৱাৰ কথা আছিল কিন্তু নোহোৱাৰ বাবে তেওঁলোকে পুনৰবাৰ এনেদৰে ধৰ্মঘট কাৰ্যসূচী যোৱা নিশাৰ পৰা মঙলবাৰ নিশাৰ পৰা লৈছে আৰু তাৰ বাবে উত্তৰ গুৱাহাটী বটলিং প্লাণ্টকে ধৰি সাতটাকৈ ৰাজ্যৰ বটলিং প্লাণ্টত এনেদৰে আচলতে অসহায় অৱস্থা অচল অৱস্থাৰ সৃষ্টি হৈছে কিন্তু চৰকাৰ তথা প্ৰশাসনে এতিয়ালৈকে আচলতে তেওঁলোকে কোনো ব্যৱস্থা লোৱা নাই এহাতে তেওঁলোকে যিসকল আচলতে ট্ৰেন্সপৰ্টাৰ আছে তেওঁলোকৰ দাবীৰ প্ৰতি সদিচ্ছা নাই আৰু আনহাতে তেওঁলোকে মেইনটেনেঞ্চ এক্ট যিটো ইচেনচিয়েল মেইনটেনেঞ্চ এক্ট লাগু কৰিবলৈ তেওঁলোকে কোনো পদক্ষেপ লোৱা নাই যিহেতু অত্যাৱশ্যকীয় সেৱা এটা বাৰম্বাৰ এনেধৰণে বিঘ্নিত কৰি আহিছে গতিকে তেওঁলোকে চৰকাৰে যদি সঁচাকৈয়ে তেওঁলোকে ন্যায় পক্ষত আছে চৰকাৰৰ পক্ষত যদি সঁচা সঠিক অৰ্থত আছে তেতিয়াহ'লে তেওঁলোকে এজমা লাগু কৰিব লাগে কিন্তু সেই এজমা লাগু নকৰি বাৰম্বাৰ তেওঁলোকে এনেধৰণৰ লৰা ধেমালি কৰি আহিছে যাৰ বাবে সৰ্বসাধাৰণৰ মাজত সাংঘাতিক ধৰণে প্ৰতিক্ৰিয়া হৈছে আৰু যিহেতু এয়া কেৱল সৰ্বসাধাৰণ চৌকাৰ কথা নহয় আচলতে যি চিকিৎসা প্ৰতিষ্ঠানকে ধৰি আচলতে চিকিৎসা প্ৰতিষ্ঠান তথা হোষ্টেলকে ধৰি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত এতিয়া অসহায় অৱস্থা হৈছে কিন্তু চৰকাৰে আচলতে এই কথাটোক লৈ লৰা ধেমালি খেলি আহিছে এজমা আৰোপ কৰিব লাগে যদিহেতু ভিতৰতে আচলতে পেকেজ ট্ৰেন্সপৰ্টাৰ এছ'চিয়েচন আইন বহিৰ্ভূতভাৱে কৰি আছে তেওঁলোকে লাগু কৰিব লাগে কিন্তু সেয়া কৰা পৰিলক্ষিত নহয় আৰু এইদৰে এই যুঁজখন চৰকাৰ আই অ' চি এল কৰ্তৃপক্ষ আৰু পেক ট্ৰেন্সপৰ্টাৰ এছ'চিয়েচনৰ যুদ্ধখনে আচলতে ক্ষতি কৰিছে এই আচলতে সৰ্বসাধাৰণ লোকক আৰু চৰকাৰক আচলতে বিভিন্ন মহলে এতিয়া দাবী কৰিছে যাতে এইসমূহ সোনকালে সমাধান সূত্ৰ এটা উলিয়াব লাগে আৰু এটা অত্যাৱশ্যকীয় সেৱাৰ ক্ষেত্ৰত চৰকাৰে যি ভূমিকা পালন কৰিব লাগে সেয়া পালন কৰিব লাগে অন্যথা এটা সময় আহি পৰিব আচলতে যিসকল গৃহিণী তেওঁলোকে ৰাজপথলৈ ওলাই আহিব এনেধৰণৰ এতিয়া এটা অৱস্থাই প্ৰকট হৈ পৰিছে আৰু উত্তৰ গুৱাহাটীৰ বটলিং প্লাণ্টৰ পৰা এয়া পোনে পোনে মই নিজৰ তিনিও দৰ্শকক দেখুৱাইছোঁ এনেদৰে দেখা গৈছে দীঘলীয়া শাৰী আচলতে ট্ৰেন্সপৰ্টাৰসকলৰ এনেদৰে বাহনসমূহ ৰখাই থোৱা হৈছে আৰু এই মুহূৰ্তলৈকে প্ৰশাসনৰ ফালৰ পৰা কি ব্যৱস্থা লোৱা হৈছে সেই বিষয়ে সবিশেষ এই মুহূৰ্তত জানিব পৰা হোৱা নাই।